হেল্ল' বন্ধুসকল, মই আজি তোমালোকলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। পুনৰবাৰ দুটা প্ৰশ্ন তাত থাকিব, প্ৰশ্ন দুটা তোমালোকে স্ক্ৰীনশ্বট ৰাখি ল'বা, তাৰপাছত তোমালোকে আমি প্ৰশ্নৰ মাজলৈ গৈছে। প্ৰশ্নটো কি আছে মই কৈ দিছোঁ। ৰুপিজ 900 আৰ ডিষ্ট্ৰিবিউটেড এমং এ বি এণ্ড চি ইন দ্য ৰেচিঅ' 4:5:6, হোৱাট উইল বি দ্য ডিফাৰেঞ্চ অফ দ্য শ্বেয়াৰ অফ এ এণ্ড চি। মানে 900 টকা এ বি আৰু চি তিনিজনৰ মাজত ভগাব লাগে, সিহঁতৰ অনুপাতকেইটা দিয়া আছে 4:5:6 বুলি দিয়া আছে, আৰু শ্বেয়াৰ কৰিলে এ আৰু চিৰ যিটো ডিফাৰেঞ্চ হ'ব সেই ডিফাৰেঞ্চটো উলিয়াবলৈ দিছে। কেনেকৈ কৰিব লাগে মই কৈ দিছোঁ। প্ৰথম কথা আছে, আমাক অনুপাতকেইটা দিয়া আছে 4:5:6, সেইকেইটা অনুপাতকেইটাৰ যোগফলটো আমি উলিয়াই লওঁ। অনুপাতকেইটা যোগ কৰিলে কিমান পাওঁ? 4+5+6 কৰিলে 15 পাওঁ। অনুপাতকেইটাৰ যোগফল হৈ গ'ল 15, আৰু 15 ভাগৰ এ কিমান পায়? যিহেতু এ মানটো 4 আছে, প্ৰথম এ, তাৰপিছত প্ৰথম মানটো এ, তাৰপাছত মানটো বি, তাৰপাছত মানটো চি, এ কিমান পায়? 15 ভাগৰ 4 ভাগ পায়। কিমান টকাৰ? 900 টকাৰ। তেতিয়াহ'লে এইটো আমি কটাকটি কৰি মই দেখাইছোঁ। 15 যদি 900 কটাকটি কৰোঁ, 6 বাৰ যাব, 6×15=90, 0 হৈ গ'ল, 6×4=24, 240 পাব। হাৰিয়ে এ ভাগটো কিমান পাব? 240 পাব। আৰু তোমাৰ চিয়ে কিমান ভাগ পাব? চিয়ে পাব, তোমাক মই কটাকটি কৰি দেখিছোঁ, 15×900 কটাকটি কৰিলে 60 বাৰ গৈছে, 6×36 360 হ'ব। এতিয়া ইয়াৰ দুটাৰ ডিফাৰেঞ্চটো কিমান, মানে পাৰ্থক্যটো কিমান, সেইটো উলিয়াবলৈ দিছেতো। 360 পৰা তুমি 242 মাইনাছ কৰি দিয়া, কিমান হৈ যাব? 0+0 মাইনাছ কৰিলে 0, 6-4 কৰিলে 2, 3-2 কৰিলে 1, 120। আৰু অপশ্যন থকা প্ৰশ্ন নম্বৰ তোমাৰ B2 অপশ্যন শুদ্ধ। ইমানেই আৰু। টোলৈ গৈছোঁ। দ্য ৰেচিঅ' অফ দ্য এজ অফ ৰাম এণ্ড মোহন ইজ 4:5 এণ্ড ডেট ইজ ৰাম এণ্ড অনিল ইজ 5:6। ইফ দ্য ছাম অফ দেয়াৰ এজ বি 69 ইয়েৰ্ছ, দেন হাউ অল্ড ইজ মোহন। মানে অসমীয়াত আকৌ এবাৰ কৈ দিছোঁ তোমালোকে জানিলেও, ৰাম আৰু মোহনৰ বয়সৰ অনুপাত হৈছে 4:5, আৰু ৰাম আৰু অনিলৰ বয়সৰ অনুপাত হৈছে 5:6, আৰু সিহঁতকেইটাৰ বয়সৰ ছাম মানে যোগফলটো হৈছে 69। তেতিয়াহ'লে মোহনৰ বয়সটো কিমান সেইটো উলিয়াবলৈ দিছে। আমি যদি এনেকৈ দিয়া থাকে অনুপাত আৰু সমানুপাত, তোমালোকে ক্লাছ 7 মানত কৰিছা, তেনেকৈ ধৰণে আমি কৰিব পাৰিম। মই দেখাই দিছোঁ, তুমি চাই ল'বা দেই। প্ৰথম কথা আহিলে অপশ্যন চাৰিটা দিয়া আছে, কোনটো হয় আমি কৰিলেহে গম পাম। প্ৰথমতে আছে ৰাম আৰু মোহনৰ বয়সৰ অনুপাতটো 4:5 দিয়া আছে। ৰাম আৰু মোহনৰ বয়সৰ অনুপাত 4:5, মানে এইটো হৈছে, প্ৰথমটো হৈছে ৰামৰ বয়স, এইটো হৈছে মোহনৰ বয়স। তাৰপাছতো আহিলে ৰাম আৰু অনিলৰ বয়স দিয়া আছে, এইটো ৰামৰ বয়স আৰু এইটো হৈছে অনিলৰ বয়স। এতিয়া ৰামৰ বয়স ইয়াত আছে 4, ইয়াত আছে 5, অনুপাতকেইটা 4 আৰু 5 একে নহয় যিহেতু, গতিকে আমি কাম এটা কৰিব পাৰোঁ, দুইটা একেই কৰি লওঁ। একে কৰিবলৈ হ'লে 4 আৰু 5ৰ কি ল'ব লাগিব? এলচিএম লখাগু লৈ ল'ব লাগিব। লখাগু ল'লে 4 আৰু 5 কমিক সংখ্যাটো, কমিক সংখ্যাৰ লখাগু সিহঁতৰ পূৰণফলৰ সমান হয়, মানে 20 হ'ব। গতিকে আমি 20 কৰিবলৈ হ'লে কি কৰিব লাগিব? সৰলব দুইটাতে, ওপৰতে 4 থকাটো 5 পূৰণ কৰি দিওঁ, আৰু 5 থকাটো 4 পূৰণ কৰি দিওঁ, তেতিয়া 20 হৈ যাব ৰামৰ বয়সটো। তুমি চাবা দেই কেনেকৈ কৰিছোঁ। 4×5 কিমান হৈ গ'ল? 20 হৈ গ'ল, আৰু 5×5=25, এইটো 4×5 কিমান হৈ গ'ল? 20 হৈ গ'ল, 6×4=24। তেতিয়াহ'লে ৰামৰ বয়স কিমান পালোঁ? ৰামৰ বয়স পালোঁ 20, আৰু মোহনৰ বয়স পালোঁ আমি 25 বছৰ, কেইবাৰ পালোঁ? ৰামৰ বয়স পালোঁ 20 বছৰ, 20 ইয়েৰ্ছ, আৰু মোহনৰ পালোঁ কিমান উলিয়াইছোঁ? মোহনৰ পালোঁ 25, আৰু অনিলৰ কিমান পালোঁ? অনিলৰ বয়স পালোঁ 24 বছৰ, হ'লনে? ইমান ইয়েৰ্ছ। এতিয়া তোমাক কিহৰ বয়স হৈছে? মোহনৰ বয়স। মোহনৰ বয়স কিমান হ'ব তেতিয়াহ'লে? 25 ইয়েৰ্ছ হ'ব, হ'বনে? ইয়াৰ অপশ্যনত থকা তোমাৰ ডি নম্বৰ অপশ্যনটো শুদ্ধ।